ফণী নীলা সাদা। জানো তাৰ পণ আছিল দেশখন গঢ়িব, অহা দিনৰ সুন্দৰ জীৱন অসমবাসীক দিব। চিঞৰে সি নিজৰ মাটিত হ'ব কিয় পৰ, মোৰ ভাইটি নোহোৱা হ'ল জাননে খবৰ তাৰ, জাননে খবৰ তাৰ, জাননে খবৰ। এদিন দেখোন চৌপাশে দৈত্য দানৱ আহি, লুইত পাৰত উলিয়ালে বহুতো গ'ল ভাহি। লগত আছিল ৰংকি পেগু, গগৈ বসুমাতাৰী, ৰহিম কুৰ্মী জোচেফ আছিল ক্ষেত্ৰী তেওৱাৰী। হৰবংশ আছিল শিষ্য গুৰু তেগ বাহাদুৰৰ, সবাকে দানৱে নিলে জাননে খবৰ তই, জাননে খবৰ তই, জাননে খবৰ তই, জাননে খবৰ। আয়ে দেখোন ভাতৰ পাতৰ কাষলে নেযায়, ছাত্ৰহঁতে দিনে নিশায় পাছত জুমি চাই। ভনীয়ে নিতে ভাইটিৰ ঘৰত বন্তি জ্বলাই, বুঢ়া পিতাই ষ্টেচনত ৰেলগাড়ীবোৰ চাই। বুঢ়া পিতাই ষ্টেচনত ৰেলগাড়ীবোৰ চাই। অচিন যাত্ৰী থাঁ খাই থাকে ভাইটিটোহে নাই, দেশখনে বিচৰা মোৰ ভাইটিটোহে নাই। ঠিকনা তাৰ নোহোৱা হ'ল, খুদা হ'ল ঘৰ, মোৰ ভাইটি নোহোৱা হ'ল জাননে খবৰ তাৰ, জাননে খবৰ তাৰ, জাননে খবৰ।